हेलो बंधुসকল মই বৰমন আজি অলপ বেলেগ ধৰণৰ ভিডিঅ' এটা হবলৈ ওলাইছে যেহেতু চাই থাকক আপোনালোকে ভিডিঅ'টো আমি সকলোৱে কাপোৰ ধুও যেহেতু তাৰে প্ৰায় ভাগে মা ভন্টি বাইদেউ হিহতিয়ে বেছি ভাগ ধুই দিয়ে তাকে ভাবি আজি সাবোনৰ পৰীক্ষা এটা কৰি চাও বুলি ভাবিছো যে কোনখন সাবোনে আমাৰ কাপোৰ ভালকৈ সফা কৰি দিব পাৰে তো পলক বন্ধুসকল আৰম্ভ কৰি দিওঁ সাবোনৰ ভিতৰত আমি পাঁচটা সাবোন লৈছো যেহেতু হুইল সার্ভ এক্সেল ঘৰে ৰিন আৰু জেকে এই পাঁচটাৰ ভিতৰত কোনটো সাবোন বেছিকৈ ভাল সেইটো আপোনালোকক দেখুৱাব বিচাৰিছো তো বন্ধুসকল যিহেতু আমি এতিয়া লেতেৰা কৰিব লাগিব এই কাপোৰবোৰ যিহেতু কাপোৰবোৰ লেতেৰা কৰিবলৈ আমি লৈছো আচাৰৰ টেমা লৈছো তাৰপিছত আমি ছুপাৰ ভেচমল বুলি কয় ছুপাৰ ভেচমল যিহেতু ইয়াৰ দাগটো যিহেতু লিকটীয়া অকণমান পটকৈ নাযায় তাৰপিছত আমি লৈছো অকণমান হালধি এই তিনিটা বস্তুৰ পৰা আমি এই কাপোৰবোৰক লেতেৰা কৰিম বলক বন্ধুসকল ষ্টাৰ্ট কৰি দিওঁ তো বন্ধুসকল প্ৰথমতে আমি ভাচমলটো আমি লগাই দিওঁ এই পাঁচটা কাপোৰখনত লগাই দিছোঁ আচাৰখিনি লগাই দিওঁ এই পাঁচ এটা আচাৰটো লগোৱা হৈ গ'ল এতিয়া এটা আমি লগাই দিওঁ হালধি গোটেইখিনি আমাৰ বস্তু লগোৱা হৈ গ'ল লেতেৰা কৰিলোঁ যিমান কৰিবলগীয়া আছিল লেতেৰা কৰিলোঁ এতিয়া আপোনালোকে চাব পাৰে এইখিনি লেতেৰা কৰিলোঁ এতিয়া ভাবিছোঁ আমি পাঁচ মিনিটমান আমি ৰ'দত থৈ দিওঁ যিহেতু পাঁচ মিনিটমান শুকাবলৈ দিওঁ ইয়াক শুকোৱাৰ পিছত আমি ধুম ইয়াক এই চাবোন চাবোনকেইটাৰে আমি ধুম নিজৰ নিজৰ চাবোন কেনে কোনে কেনেকৈ ভালকৈ ধুব পাৰে আমি সেইটো ধুই মেলি আপোনালোকক দেখুৱাম তো ফাইনেলি আমাৰ লেতেৰা কৰাবোৰ শুকোৱা হৈ গ'ল বন্ধুসকল যিহেতু চাব পাৰে আপোনালোকে এয়া চাওক তো বন্ধুসকল প্ৰথমতে এইবোৰ গোটেইখিনি এটা এটাকৈ মই ভিজাই লওঁ ভিজাই লোৱাৰ পিছত চাবোন লগাই পিনে ঘঁহিম ভিজোৱা হৈ গ'ল বন্ধুসকল এতিয়া চাবোনটো লগাই এই ব্ৰাছেৰে ঘঁহি ঘঁহি ধুম আমার যেটা ঘুরিয়ে আমার
বন্ধুসকল আমাৰ যেহেতু গোটেইখিনি ব্ৰাছ কৰা হৈ গ'ল এতিয়া এটা আমি এখিনিক আমি ধুম গোটেইখিনি ধুবলৈ লৈ আছোঁ এতিয়া এটা এটাকৈ এইটো যিহেতু হৈছে আমাৰ অকেৰ চাবে অকেৰ কাপোৰ এইটো আমাৰ গোটেইখিনি কাপোৰ ধোৱা হৈ গ'ল যিহেতু এটা ৰিজাল্ট আমাৰ ওচৰত আছেহি এটা আহক আমাৰ কাপোৰবিলাক গোটেইখিনি চাই লওক কোনটো কেনেকুৱা হৈছে চফা হৈছে আপোনালোকে নিজে চাই লওক আমাৰ এইটো অকে হুইল চাবোনৰ হয় যিহেতু দাগটো আমাৰ এইটো চাৰ্ভ এক্সেলৰ হয় যিহেতু আৰু আমাৰ এইটো ঘড়ীৰ হয় ঘড়ীৰ আৰু এইটো আমাৰ ৰিনৰ হয় আৰু এইটো আমাৰ জেকেৰ হয় ৰিজাল্টটো আহি পালে গম পালেই আপোনালোকে যিহেতু এতিয়া আমাৰ উইনাৰটো হৈছে আমাৰ চাৰ্ভ এক্সেলে যিহেতু 70% গোটেইখিনি লেতেৰা গুচাইছে সি আমাৰ কোলা দাগবোৰ যিহেতু বহুত কষ্টকৈ ঘঁহি ঘঁহি গোটেইখিনিতে ঘঁহিছোঁ যিহেতু হ'লেও সি অকণমান বেছিকৈ চফা কৰিছে এতিয়া মোৰ মোৰ মতে এতিয়া চাৰ্ভ এক্সেল হয় মোৰ নিজৰ চইচৰ পৰা আপোনালোকক কৈছোঁ যিহেতু 70% চাৰ্ভ এক্সেলে 70% চাৰ্ভ এক্সেলে বন্ধুসকল আজিলৈ ইমানতে সামৰিছোঁ পুনৰ লগ পাম নেক্সট ভিডিঅ'লৈ তেন্তে জয় আই অসম।